নমস্কাৰ আপুনি এবাৰ গুৱাহাটী ইউনিভাৰ্চিটিত ফাৰ্ষ্ট ইয়াৰ বা ফাৰ্ষ্ট সেমিষ্টাৰত ৰেজিষ্ট্ৰেশ্যন কৰিছিলে নেকি আপুনি যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত কোনো এটা এফিলিয়েটেড কলেজৰ হৈ আপুনি যদি ৰেজিষ্ট্ৰেশ্যন কৰিছিলে আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত আপোনালোকে যিটো 680 টকা পে কৰিব লাগে সেইটো যদি আপোনালোকে অনলাইন পে নকৰি আপোনালোকে যদি পে এট কলেজ বুলি যিটো অপচন আছিলে সেইটো যদি আপোনালোকে ক্লিক কৰিছিলে তেতিয়াহ'লে কিন্তু আপোনালোকৰ এটা গুৰুত্বপূৰ্ণ নটিচ আহি গৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা অৰ্থাৎ যিসকলে পে এট কলেজ বুলি দিছিলে তেওঁলোকৰ কলেজৰ পৰা এপ্ৰুভ কৰি দিছিলে যদিও তেওঁলোকে কিন্তু এতিয়ালৈকে বহুতে ৰেজিষ্ট্ৰেশ্যন কাৰ্ড পোৱা নাই সো এতিয়া মেইন কথাটো হ'ল যে আপোনালোকে 680 টকাটো পে কৰিব লাগিব যদি আপোনালোকে পে নকৰে তেতিয়াহ'লে কিন্তু আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো নাপায় আৰু আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াটো কেনচেল হ'ব পাৰে গতিকে সেই বিষয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা এটা গুৰুত্বপূৰ্ণ নটিচ জাৰি কৰি দিয়া হৈছে আপোনালোকে সেই নটিচখন ভালকৈ চালে বস্তুটো বুজি পাব নটিচখনত কি কৈছে মই এবাৰ কৈ দিওঁ সো অহা 24 তাৰিখৰ ভিতৰত গুৱাহাটী ইউনিভাৰ্চিটিয়ে আৰু এখন নটিচ আপোনালোকৰ সন্মুখত জাৰি কৰিব আৰু সেই নটিচখনত তেওঁলোকে স্পষ্টকৈ কথাখিনি বুজাই দিব যে আপোনালোকে 680 টকাটো কলেজত পে কৰিব লাগিব নে আপোনালোকে অনলাইন পে কৰিব লাগিব সো দুটা অপচন থাকে যেহেতু পে কৰাৰ কাৰণে সো আপোনালোকে যিসকলে 680 টকা পে এট কলেজ বুলি অপচনটো সিলেক্ট কৰিছিলে আৰু টকাখিনি পে কৰা নাই তেওঁলোকে কিন্তু টকাখিনি এতিয়া পে কৰিব লাগিব আৰু সেই বিষয়ে ৱেবছাইটত কি নটিচখন দিছে মই আপোনালোকক স্ক্ৰীনত দেখুৱাই দিছোঁ আপোনালোকে সেইটো চাই লওক ইয়াতে চাব পাৰিছে ফৰ ষ্টুডেণ্ট হু অপটেড ফৰ পে এট কলেজ ৰেজিষ্ট্ৰেশ্যন ফিজ আমি এই অপশ্যনটোত ক্লিক কৰিম সো ক্লিক কৰাৰ পিছত চাওক কি আহে ইয়াতে ওপৰত চাব পাৰিছে আপোনালোকে ফৰ ষ্টুডেণ্ট হু অপটেড ফৰ পে এট কলেজ ৰেজিষ্ট্ৰেশ্যন ফি ইয়াতে ক্লিক কৰিব দিছে আৰু তলত যদি আপোনালোকে চাই ইয়াতে কি কৈছে চাওক পে এট কলেজ ৰেজিষ্ট্ৰেশ্যন ফিজ হোৱাট টু ডু যিসকলে পে এট কলেজ বুলি অপশ্যনটো সিলেক্ট কৰিছিলে তেওঁলোকে এতিয়া কি কৰিব সো ইয়াতে কৈছে লিষ্ট অফ ষ্টুডেণ্টছ হু হেভ অপটেড ফৰ পে এট কলেজ এ নোটিফিকেশ্যন ফ্ৰম দ্য ৰেজিষ্টাৰ গু উইল বি ইছ্যুড বাই মানডে 24 জানুৱাৰী 2022 about the payment option for those students who have opted for payment of the registration fee at pay at college and have not yet paid the fees সো সেইসকল ছাত্ৰ ছাত্ৰী যিসকলে বিশ্ববিদ্যালয়ত পঞ্জীয়নৰ সময়ত দিব লগা মাচুল নিজৰ নিজৰ মহাবিদ্যালয়ত দিম বুলি অংকিত কৰিছিল আৰু এতিয়ালৈকে সেই মাচুল মহাবিদ্যালয়ত জমা দিয়া নাই সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে পঞ্জীয়ক মহোদয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা সোমবাৰ 24 জানুৱাৰী 2022 তাৰিখৰ ভিতৰত এখন জাননী ওলাব সো তেওঁলোকৰ কাৰণে এখন জাননী দিব 24 তাৰিখৰ ভিতৰত আৰু যেতিয়া জাননী দিয়ে মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাবলৈ যত্ন কৰিম যে কি জাননীটো দিলে যে আপোনালোকে কলেজত কেনেকৈ পে কৰিব লাগিব নে অনলাইন পে কৰাৰ কিবা অপশ্যন এটা দিব যিকোনো দুটাৰ ভিতৰত এটা অপশ্যন আপোনালোকে পাব কিন্তু 680 টকাটো আপোনালোকে পে কৰিব লাগিব আৰু ইয়াতে গুৰুত্বপূৰ্ণ এটা কথা কৈ দিছে যে প্লিজ ক্লিক অন দ্য ৰেছপেক্টিভ লিংক দ্য লেটাৰ্ছ ইণ্ডিকেট কলেজ নেম ইয়াতে চাব পাৰিছে A-B-C-D বুলি লিখা আছে মই ইয়াতে A-B-C-D পঢ়াৰ কথা কোৱা নাই এইবিলাক কথা হ'ল মানে যে A-B-C-D যিখিনি চাইছে এইবিলাক হ'ল আপোনালোকৰ কলেজৰ ফাৰ্ষ্ট ৱাৰ্ডৰ ফাৰ্ষ্ট লেটাৰ হয় এইটো ধৰক বিলাসীপাৰা কলেজ তেতিয়াহ'লে এইটো বি দি ষ্টাৰ্ট হ'ব ঠিক আছে বা বি বৰুৱা কলেজ এইটো বি দি ষ্টাৰ্ট হ'ল সো তেনেকৈ যিবিলাক কলেজৰ নাম বি দি ষ্টাৰ্ট হৈছে বা এ দি ষ্টাৰ্ট হৈছে সেই হিচাপে আপোনালোকে নিজৰ নিজৰ কলেজৰ নামটো চাব পাৰিব আৰু সেই কলেজৰ আণ্ডাৰত কিমান ছাত্ৰ ছাত্ৰীয়ে মানে পে এট কলেজ বুলি অপশ্যন সিলেক্ট কৰিছে সেইসকলৰ নাম কিন্তু সেই লিষ্টত সোমাই আছে সো এতিয়া মই সাপোজ বি ক্লিক কৰি মই চেক কৰিম যে বি থকা কলেজ নাম থকা কলেজবোৰত কিমান ছাত্ৰ ছাত্ৰী আছে সেইবিলাক মই অলপ দেখুৱাই আছোঁ আপোনালোকক চাই ল'ব পিডিএফটো ওপেন হৈ আছে ইয়াতে চাওক কিমান ষ্টুডেণ্ট বেহালি ডিগ্ৰী কলেজ চাওক এইবিলাক সব পে এট কলেজ বুলি আছিলে বি এ অনাৰ্ছ CBCS ইয়াতে এপ্লিকেশ্যন নাম্বাৰ সব দিয়া আছে ছিজনো দিয়া আছে চাব পাৰিছে সো এনেকৈ বহুত কলেজ আছে যিবিলাক কলেজৰ ষ্টুডেণ্টে পে এট কলেজ বুলি অপশ্যন সিলেক্ট কৰিছিলে কিন্তু তেওঁলোকে পে কৰা নাই সো তেওঁলোকৰ পে কৰিব লাগিব সো এইটো আছিলে আজি ইনফৰমেশ্যন যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব লগ পাম পৰৱৰ্তী ভিডিঅ'ত আজিৰ কাৰণে এইখিনিৰ বাবে টেক কেয়াৰ জয় আসম